brightest entertainment presents. Mon Mandir, Mon Mandir, Mon Mandir. Aji tu Olympic Prabhu jagate bisailu. Tai agote thoka ghor to na thake. Ki kora jay, mama? Tai logot je eta lora asil. Bipul. Oh. Tar ghor address tu moi na janu noy. Aji loke tak kotu dekhao nai. দুইটা কোট নাই কি হৈ গল তুমি তো আমাৰ ঘৰখনৰ কাৰণে বহুত উপকাৰ কৰিছা তুমি এটা মোক হে উপকাৰ কৰি দিয়া মোৰ ল'ৰাটোক বিচাৰি উলিওৱা মই তোমাক অনুৰোধ কৰিছো ৰাজক বিচাৰি আকৌ আমাৰ ঘৰলৈ উভতাই আনা আমি ৰাজবৰুৱাক বিচাৰিবৰ কাৰণে যিমানখিনি কৰিব লাগে কৰিলো আমি বিশেষ তেনেকুৱা ক্লু পোৱা নাই যাৰ বাবে আমাৰ এতিয়া উপায়ো নাই আমি ৰাজবৰুৱাৰ কেছটো বন্ধ কৰিব বিচাৰিছো দেউতাক বোলে পুলিচে কৈছে ৰাজদা আৰু ঘূৰি নাহে প্ৰিয়া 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 দেউতা আপুনি আজি মোক সঁচা কথা ক'বই লাগিব পুলিচে কি ক'লে ৰাজ কি সঁচাকৈ কেতিয়াও ঘূৰি নাহে প্ৰিয়া মা বহাচোন বহা তেনেকুৱা একো কথা নাই অ প্ৰিয়া পুলিচে ক'লে বুলিয়েই মই মানি ল'মনে আমাৰ ৰাজ ভালে আছে খুব সোনকালে ঘূৰি আহিব সবে মোক সদায় এনেকৈ সান্ত্বনা দি আহিছে নহ'ব মোক আজি সঁচা কথা ক'বই লাগিব ৰাজক ৰাজক আপুনি ঘূৰাই আহিব লাগিব অ দেউতা একমাত্ৰ আপুনিহে ৰাজক ঘূৰাই আনিব পাৰিব মোৰ আপোনাৰ ওপৰত সম্পূৰ্ণ বিশ্বাস আছে মই আপোনাৰ ভৰিত দৌৰিছোঁ ৰাজক ঘূৰাই আনকচোন অকলে অকলে কেনেকে আছো যাওকচোন মোৰ ৰাজক ঘূৰাই আনক মই ৰাজ নহ'লে জীয়াই থাকিব নোৱাৰো Thank you.
প্রিয়া, মোর আজি বাগানলে যাবলে একেবারে মন নাই। কিয়? বাগানলে যাম বুলিয়ে শুনলাই আহিছিলা? নাই, এনে মন নাই। গাটো বেয়া নাকি? হ্যাঁ। সাও কি হইছে? জ্বর সর সর নাই? জ্বর সর একো নাই, মই তোমার লগত ধেমালি কৰিছো। তুমিও যে আৰু। আসলতে তোমাক মই এনেকৈ এৰি থৈ যাবলৈ মন যোৱা নাই, মোৰ তোমাৰ লগত থাকিবলৈহে মন গৈছে। হয় নেকি? কিন্তু তোমাৰ এই ৰোমান্টিক কথাবোৰ এতিয়া বাদ দিয়া আৰু সিধা সিধি অফিচলৈ যোৱা। যাবলৈ মোৰ মন যোৱা নাইও। যাবলৈ মন নগ'লেও যাব লাগিব, কাৰণ তোমাৰ ওপৰত এতিয়া বাগানৰ বহুত দায়িত্ব আছে, গতিকে যোৱা। হ'ব মোৰ মা, তুমিও এতিয়া আইতাৰ নিচিনাকৈ কথা শিকাবলৈ লৈছা, দিয়া মই আহিছো। যা, টেক কেয়াৰ, বাই। ঘৰৰ সকলোতো ৰাজৰ আশা বাদেই দি দিছে, মই কি কৰিম কওক। মই একো নাজানো মা, আমিতো ৰাজক বিচাৰিবলৈ অপ্ৰাণ চেষ্টা কৰিয়েই আছো, কিন্তু কি কৰিবা, আমি সকলোবোৰ পৰিস্থিতিৰ দাস। কিন্তু এই পৰিস্থিতি আমাৰ জীৱনলৈ আহিল কেনেকৈ? ক'ৰবাত যেন মোৰ এটা সন্দেহ আছে, এবাৰ ৰাজবৰহাটৰ ঘৰলৈ যাব পাৰিম নেকি আমি? হে ভগৱান, তুমি কিয় মোৰ লগত এনেকুৱা কৰিলা? কিয় তুমি মোৰ ৰাজক মোৰ পৰা কাঢ়ি লৈ গলা? এতিয়া মোৰ ঘৰখনৰ কি হ'ব? মোৰ পৰিয়াল, হেৱালী, প্ৰিয়াৰ কি হ'ব? তাইৰ আহিবলগীয়া সন্তানটোৰ কি হ'ব? হে ভগৱান, তুমি মোৰ লগত কিয় ইমান অন্যায় কৰিলা? কিয় প্ৰভু, কিয়? দেখিছা দেউতা, মই তোমাক কৈছিলোঁ নহয় আমাৰ প্লেণ্টেশ্যনৰ কামটো ছাকচেছফুল হ'বই। মই দেখিছোঁ আমাৰ সকলো সপোনবোৰ দিঠকত পৰিণত হ'বলৈ ওলাইছে। মই জানিছিলোঁ তই সফল হ'বিয়েই। এইখিনি কৰোঁতে যদি তোমাৰ ছাপোৰ্ট নাথাকিলেহেঁতেন মই কেতিয়াও আগবাঢ়ি যাব নোৱাৰোঁ। ইউ আৰ মাই বেষ্ট ফাদাৰ। এনেকুৱা একো নাই অ', তই কিমান কষ্ট কৰিছ মই দেখিছোঁ নহয়, তই এদিন বহুত আগুৱাই যাবি অ', মোৰ আশীৰ্বাদ তোৰ লগত সদায় থাকিব। থেংক ইউ দেউতা। দেউতা, চাহ। মা, তুমি চাহ কিয় লৈ আহিলা? একো নহয়, খাওঁ। বহা। দেউতা, ঘৰৰ সকলোতো ৰাজৰ আশা বাদেই দি দিছে, মই কি কৰিম কওক। মই একো নাজানো মা, আমিতো ৰাজক বিচাৰিবলৈ অপ্ৰাণ চেষ্টা কৰিয়েই আছো, কিন্তু কি কৰিবা, আমি সকলোবোৰ পৰিস্থিতিৰ দাস। কিন্তু এই পৰিস্থিতি আমাৰ জীৱনলৈ আহিল কেনেকৈ? পল্লৱীৰ বাবে? তেনেহ'লে আমি সকলো জানি বুজিও এনেকৈ হাতত হাত ধৰি কিয় বহি আছো? তেনেকুৱা একো নহয় মা, তুমি চাবা পল্লৱীয়ে তাইৰ দুখৰ শাস্তি পাবই,
তাই করা ভুলের শাস্তি পালে রাজ জানো মোর জীবন উভতি আহিব। কক দেউতা, আপনি মনে মনে কি আছে? ঘুরি আহিব রাজ মোর জীবন? হব দিও, মই সকলো বুঝিছো। গুড মর্নিং ম্যাম। মর্নিং। এইখন এছ পি অফিচৰ পৰা আহিছে। মেডাম, আপোনাক কথা এটা সোধো। আজি আপোনাক ইমান টেনশ্যনত থকা যেন লাগিছে যে। এই ৰাজবৰুৱাহঁতৰ কেছটো লৈ মই অলপ টেনশ্যনত আছো। কিন্তু মেডাম, আপুনি দেখোন কেছটো ক্লোজ কৰাৰ কথা ক'লে। কৈছিলোঁ, ক'ৰবাত যেন মোৰ এটা সন্দেহ আছে। এবাৰ ৰাজবৰুৱাহঁতৰ ঘৰলৈ যাব পাৰিম নেকি আমি? কিয় মেম? মই ভাবোঁ তাত গ'লে তেওঁলোকৰ পৰিয়ালৰ মানুহ লগ পালে কিবা এটা ক্লু পাম বুলি। ঠিক আছে মেডাম, তেতিয়াহ'লে মই মিষ্টাৰ বৰুৱাক ইনফৰ্ম কৰি দিওঁ। হেল্ল' হেল্ল' মিষ্টাৰ বৰুৱা। অঁ, আপুনি ঘৰতে আছেনে? ঠিক আছে, আমি আপোনালোকৰ ঘৰলৈ আহি আছোঁ। আহক। ক'লো মেডাম, বলক। আমি ৰাজবৰুৱাৰ কেছটোৰ ইনভেষ্টিগেচন কৰিবলৈ আহিছোঁ। ঠিক আছে, আপোনালোক বহক, মই দেউতাক মাতি দিওঁ। এক্সকিউজ মি, অলপ বহক, আপোনাৰ লগত কথা আছে। মোৰ লগত? হয়। পৰা, ইমান চিন্তা কৰিব নালাগে, আমি এনেই অলপ কথা পাতিম। আচ্ছা, আপুনি এইখন ঘৰৰ কোন? মই এইখন ঘৰৰ সৰু বোৱাৰী নন্দিতা। মাজতে আহোঁতে মই যে আপোনাক লগ নাপালোঁ। আচলতে মই মোৰ মাৰ ঘৰলৈ গৈছিলোঁ। আচ্ছা, ৰাজ নিৰুদ্দেশ হোৱাৰ আঁৰত আপোনাৰ কাৰোবাৰ ওপৰত সন্দেহ আছে নেকি? আছে। কাৰো? মিষ্টাৰ বৰুৱা, এই পল্লৱী নামৰ ছোৱালীজনীৰ কথা আপুনি আমাক আগতে কোৱা নাছিলে কিয়? পল্লৱীৰ কথা আপোনালোকক কোনে ক'লে? আপোনালোকৰ সৰু বোৱাৰী নন্দিতাই? হয়। তেখেতে কোৱা মতে পল্লৱীয়ে আপোনালোকৰ পৰিয়ালৰ লগত যিখিনি কৰিছে সেইবোৰ চাইতো ৰাজ নোহোৱা হোৱাৰ ক্ষেত্ৰত পল্লৱীক 100% সন্দেহ কৰিব পাৰি। মন মন্দিৰ, মন মন্দিৰ, মন ৰাজ নিৰুদ্দেশ হোৱাৰ আঁৰত আপোনাৰ কাৰোবাৰ ওপৰত সন্দেহ আছে নেকি? আছে। কাৰো? পল্লৱী। পল্লৱী আকৌ কোন? আপোনালোকৰ ঘৰৰ লগত পল্লৱীৰ কি সম্পৰ্ক আছে? সেইবোৰ বহুত কথা। আপুনি কথাবোৰ ভালদৰে খুলি কওকচোন।
গতিকে তাই ৰাজদাৰ ক্ষতি কৰাটো তাইৰ কাৰণে সাধাৰণ কথা। এনিৱেজ, থেংক ইউ ফৰ দ্য ইনফৰমেশ্যন। মই তেনেহ'লে দেউতাক মাতি দিওঁ। হয়। তেখেতৰ ইনফৰমেশ্যনখিনিয়ে আমাক ৰাজবৰাক বিচাৰি উলিয়াত অলপ হ'লেও সহায় কৰিব। হয় মেম, এই ছোৱালীজনীৰ বিষয়ে এইখন ঘৰৰ কোনেও মোক একো কোৱা নাছিল, আৰু এই ছোৱালীজনী যে এইখন ঘৰৰ লগত ইমান জড়িত আছে সেই বিষয়ে মই একোৱেই গম পোৱা নাছিল। বৰুৱা বহক। আপোনালোক অহা অলপ পলম হ'ল নেকি? অলপ সময় হ'ল, আহক বহক। মিষ্টাৰ বৰুৱা, এই পল্লৱী নামৰ ছোৱালীজনীৰ কথা আপুনি আমাক আগতে কোৱা নাছিলে কিয়? পল্লৱীৰ কথা আপোনালোকক কোনে ক'লে? আপোনালোকৰ সৰু বোৱাৰী নন্দিতাই। হয়। তেখেতে কোৱা মতে পল্লৱীয়ে আপোনালোকৰ পৰিয়ালৰ লগত যিখিনি কৰিছে সেইবোৰ চাইতো ৰাজ নোহোৱা হোৱাৰ ক্ষেত্ৰত পল্লৱীক 100% সন্দেহ কৰিব পাৰি। হয় ইন্সপেক্টৰ। তেনেহ'লে আপোনালোকে পল্লৱীৰ কথা আমাক আগতেই কোৱা নাছিলে কেলে? আচলতে ঘৰৰ ভিতৰুৱা সমস্যাবোৰ আপোনালোকক জনাব খোজা নাছিলোঁ। চাওক মিষ্টাৰ বৰুৱা, এইবোৰ ক্ষেত্ৰত আপোনালোকে সকলো কথাই আমাক খুলি ক'ব লাগে, তেতিয়াহে আমি আপোনালোকক সহায় কৰিব পাৰিম। হয়। ইমান দিনে এইবোৰ গম পালে কেছটো অলপ হ'লেও আগবাঢ়িলেহেঁতেন। মেম, এখেত দেৱদানী চন্দ্ৰায়ন বৰুৱা, মানে আমাৰ বৰুৱাহঁতৰ মাক। নমস্কাৰ। আপোনালোকে ৰাজৰ কিবা সন্ধান পাইছেনে? এতিয়ালৈকে একো খবৰ পোৱা নাই। এই পল্লৱী নামৰ ছোৱালীজনীক সোধপোছ কৰিলে অলপ হ'লেও ইনফৰ্মেশ্যন পাম যেন লাগিছে। আপোনালোকে যি কৰে সোনকালে কৰক, মোৰ নাতিটোক বিচাৰি উলিয়াওক। আমি অতি সোনকালে কিবা এটা কৰি আছোঁ। হয়, আমি উঠো এতিয়া। ভাল, কিবা ইনফৰ্মেশ্যন থাকিলে আমাক জনাব। নিশ্চয়, আমাৰ যদি কিবা প্ৰয়োজন থাকে ক'ব। হয়, আহিছোঁ। আহোঁ মিষ্টাৰ বৰুৱা, প্ৰয়োজন হ'লে আকৌ থানালৈ আহিব। নিশ্চয়, আহিছোঁ। পুলিচক পল্লৱীৰ কথাটো আগে কৈ দিয়া ভাল আছিল নেকি? তই ঠিকেই কৈছ দাদা। প্ৰিয়া, ৰাজ কলৈ যোৱা? মই আৰু জীয়াই নাথাকো। মই মৰি থাকিম। মই আৰু এইখন পৃথিৱীত জীয়াই নাথাকো ৰাজ। কিয়? কি কৰিম জীয়াই থাকিম? আহা, কিয় তুমি মোক এৰি থৈ গুচি গৈছিলা? কিয় এৰি গুচি গৈছিলা মোক? মই বাৰু তোমাক এৰি থৈ গুচি গৈছো, কিন্তু তোমাৰ গৰ্ভত থকা আহিবলগীয়া সন্তানটো, তাৰ কথা তুমি এবাৰো ভাবি নাচালা? এতিয়া মনত পৰিছে তোমাৰ আমাৰ সন্তানটোলৈ ইমান দিন ক'ত আছিলা? হা, ক'ত আছিলা? মেডাম, এইজনী সেই ছোৱালীজনী। আমি তেনেহ'লে এতিয়া ইনভেষ্টিগেশ্যন আৰম্ভ কৰোঁ। আপুনি গাড়ী উলিয়াওক, মই আহি। ঠিক আছে মেম। অঁ মিষ্টাৰ দাস, এই ফটোখন আপুনি আন থানাবোৰলৈ পঠিয়াই দিয়ক। মন মন্দির পাওয়ার্ড বাই নিউট্রিসলিম আগবহালে সাইকেল পিওর আগরবাতি।